আপোনালোকে বা কি গছ আপোনালোকে কোনোবা যদি জানে জানে প্লিজ কমেণ্ট কৰি জনাবচোন। মই নামটো ইয়াৰ ভালদৰে নাজানো, আপোনালোকে জনাব চক ভালদৰে চক এই গছ বা কি গছ হয় মানে প্লিজ জনাব কমেণ্ট কৰি। এয়াই হৈছে প্ৰগতি কৃষি ফাৰ্মৰ ভিতৰ চোৱা চক না কিমান সুন্দৰ এটা পৰিৱেশৰ মাজত কেনেদৰে ফাৰ্মখন বনাই ৰাখিছে, বহুত মজা লাগিছে। আহি পিনে এইপিনে চক এইটো হৈছে গৰু গোহালি, ইমান ধুনীয়াকৈ মানে ঘৰৰ ভিতৰত ৰাখিছে। আপোনালোকে চক আম চক কিমান চাপকত লাগি আছে, এইবিলাক চক আপোনালোকে হাতে মানে ছিঙিব পাৰিব। এইখন আপোনাৰ প্ৰগতি কৃষি ফাৰ্মৰ অনাৰ ঘৰ, এইপিনে আছে আপুনি আগ পৰিৱেশটো চক না ইমান ধুনীয়া, এইপিনে চক ইমান ধুনীয়াকৈ ফুলকৈ সজাই ৰাখিছে। আৰু এইপিনে ৰাতিপুৱাই শুই উঠি মানে এনেকুৱা পৰিৱেশ এটা দেখা মজাটো এইবিলাক কিমান একদম আমেজিং লাগিব, আপোনালোকে নিজে ভাবিছোঁ অনুভৱ কৰিছোঁ, মই আহিয়ে ফিল কৰিব পাৰিছোঁ। আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আছে নিশ্চয় এবাৰ আহি যাওক, আহি পিনে ফাৰ্মখন এবাৰ চাই যাওক, কিমান ভাল লাগিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, বি বিৰাজ আছাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকে সকলোকে স্বাগতম জনাই আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মই আজি আছোঁ বৰ্তমান এতিয়া চলাপথাৰ এখন ফাৰ্মত উপস্থিত হৈছোঁ। ফাৰ্মখনৰ নাম হৈছে এখন দেখিছে প্ৰগতি কৃষি ফাৰ্ম, তাৰ ভিতৰত সোমাই যাম। তাৰ ভিতৰত কি কি আছে আপোনালোকক গোটেইখিনি সবিশেষ দেখাই দিবলৈ চেষ্টা কৰিম। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি ভৱিষ্যতলৈ মোক আৰু আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব বুলি আশা ৰাখিলোঁ। ব'লক পলম নকৰি ভিডিঅ'টো ভিতৰৰ পৰা আৰম্ভ কৰোঁ। এইখনে হৈছে প্ৰগতি কৃষি ফাৰ্ম, আপোনালোকক গোটেই ভিতৰলৈ সোমাই গৈ গোটেইবিলাক ভালদৰে দেখাই দিবলৈ চেষ্টা কৰিছোঁ। প্ৰথম ৰাস্তাৰ পৰা ধুনীয়াকৈ নাৰিকল গছ লগাই ৰাখিছে, এইপিনে চাওক কলগছ, কলৰ বাগিচা। আপোনাৰ ভিতৰলৈ সোমাই আহিছোঁ মানে পৰিৱেশটো চাই কিবা এটা বহুত ভাল লাগি গৈছে। আপোনালোকেও আশা কৰোঁ আপোনালোকৰ ভিডিঅ' চাই ভাল পাব, যদি ভাল লাগে সকলোৰে মাজত ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া বৰ্তমান ভিতৰলৈ সোমাই আহি আছোঁ, আপোনালোকক যিমানখিনি পাৰোঁ দেখাই দিবলৈ চেষ্টা কৰিম। ফাৰ্মৰ ভিতৰত সোমাই আহিলোঁ, আপোনালোকক ফাৰ্ষ্ট টাইম ঢুকাইছোঁ চক, ইমান চাপকত লাগি আছে নাৰিকল গছ, ইমান ধুনীয়াকৈ লাগি আছে। এইখন আছে ডাম নাৰিকল, একদম মানে হাতে চুই পাৰিব পৰা অৱস্থাত নাৰিকল লাগি আছে। আৰু এতিয়া বৰ্তমান ফাৰ্মখনৰ ভিতৰলৈ সোমাই যাম, ভিতৰ ভাগত সোমাই গোটেই ফাৰ্মখনৰ বিষয়ে আপুনি অলপ কিছু জনাবলৈ চেষ্টা কৰিম আৰু ফাৰ্মখন গোটেই দিশটো আপোনালোকক ভালদৰে অলপ দেখাই দিবলৈ চেষ্টা কৰি যাম। এয়া চব ইমান চাপকত লাগি আছে, এইপিনে এইবাৰ কমলা গছ হ'ব ন, এইপিনে কমলা গছ একদম চাপকত কমলা লাগি আছে, মানে সৰু সৰু কণী হৈছে। এইখন হৈছে এইপিনে আপোনাৰ ব্ৰইলাৰ প্ৰগতি ব্ৰইলাৰ ফাৰ্ম। আৰু আপোনালোকৰ যদি ব্ৰইলাৰ যদি আপোনালোকে হোলচেল কৰে আপোনালোকৰ যদি ব্ৰইলাৰ দৰকাৰ হয় তেনেহ'লে ইয়াৰ কণ্টেক্ট নাম্বাৰ দি দিছে, মই স্ক্ৰীণতো আপোনালোকৰ ফোন নাম্বাৰ দিছোঁ। যদি আপোনালোকে হোলচেল বিচাৰে বা দোকানত বিচাৰে তেনেহ'লে কণ্টেক্ট কৰিব পাৰে, কণ্টেক্ট কৰি যদি ব্ৰইলাৰ লাগে আপোনাক কণ্টেক্ট কৰিব পাৰে। আৰু এতিয়া ভিতৰলৈ সোমাই গৈছোঁ, ইমান ধুনীয়াকৈ একদম মানে কঠীয়া পাৰি ৰাখিছে, একদম সেউজীয়া পৰিৱেশ মানে কিবা এটা আহি মানে একদম পূৰা ভাল লাগিছে, মনটো পূৰা মানে এটা ক'বলৈ ভাষা নাই মানে একদম পূৰা সেউজীয়া পৰিৱেশৰ মাজত। আপোনালোকে আহিলে নিশ্চয় গম পাব কেনেকুৱা লাগে এটা সেউজীয়া পৰিৱেশৰ মাজত যদি আপোনালোকে থাকে, পূৰা আপোনাৰ ধৰক টাউনৰ মাজত যদি থাকে, ধূলি ধোঁৱা খাই বায়ু প্ৰদূষণৰ মাজত যদি থাকে, সেনেকুৱা এডোখৰ জেগাৰ পৰা আহি যদি এনেকুৱা এখন সেউজীয়া পৰিৱেশৰ মাজত গাঁৱত সোমাই আহি কিমান ভাল লাগিব আপোনালোকে নিজে অনুভৱ কৰিছোঁ। এইখিনি চব পৰিৱেশটো চাওক, আপোনাৰ পৰিৱেশটো অলপ দেখাই দিবলৈ চেষ্টা কৰিছোঁ। মই বাইকখনত চাই মই দেখি গম পাইছোঁ বাইকখনত কি নাই, কলগছ, জালুক, আপোনাৰ জাহাজী কল, যি কল লাগে, আৰু আপোনাৰ এইপিনে কমলা আছে, গোন্ধলেমু আছে, আপোনালোক কি লাগিব। আৰু এইপিনে দেখিছে আপোনাৰ কঠীয়া ধান আছে, আপোনাৰ কঠীয়া হেঁচি ৰাখিছে, কি লাগিব আপোনালোকক মানে বাৰীখন ইমান এটা একদম সেউজীয়া পৰিৱেশ, একদম কি ক'ম ক'বলৈ ভাষা নাই, কি লাগিব আপোনালোকক মই নিজৰ মুখেৰে ভাষ্য কৰাতকৈ আপোনালোকক পৰিৱেশটো ভালদৰে দেখাই দিবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাই যাওক। প্ৰাণজিৎ শৰ্মা মানে ৰজনীকান্তৰ লগত আহি আছোঁ, এওঁলোকৰ গাঁৱৰে মানে গাঁও একদম ঘৰৰ ওচৰৰে হয়। কেনেকুৱা লাগে তোমালোকৰ ঘৰৰ ওচৰত যে এনেকুৱা এখন ধুনীয়াকৈ ফাৰ্ম খুলিছে, কৃষি ফাৰ্ম খুলিছে, তোমালোকৰ এনেই অনুভৱটো কেনেকুৱা কেনেকুৱা লাগিছে, কি ক'বা? অনুভৱ ভালেই, প্ৰকৃতি যে সংৰক্ষণ কৰি ৰাখিছে তাকে ভাল লাগিছে, আৰু ইয়াত মানে সকলো বস্তু পোৱা যায় সেইটো কাৰণে বেছি ভাল লাগিছে। আৰু আপোনালোকে আহিব ইয়াৰ পৰা প্ৰকৃতিৰ মাজত অনুভৱটো কেনেকুৱা লাগে। আপোনালোকেও এবাৰ প্ৰগতি কৃষি ফাৰ্মলৈ এবাৰ আপোনালোকে আহি চাব,
আহিলো ইয়াৰ ভিতৰত সোমাই আপোনালোকে অনুভৱ কেনেকুৱা লাগে আপুনি এনেই ফিল এটা লৈ লওঁ একদম ফিলিং হেপী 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 বঢ়িয়া লাগিছে মানে ইয়াৰ পৰা আহিলোঁ ঘূৰিলোঁ ঘূৰি আছোঁ বৰ্তমান মানে ঘূৰি মানে ভিডিঅ' কৰিতো শেষ নহয়ে বাৰু কেতিয়াও ভিডিঅ' কৰি শেষ নহয় আৰু মোক ঘূৰি ফুৰি ফুৰি মানে এনেকুৱা ভাল লাগিছে মানে মানে ঘৰলৈ যাবলৈ মন যোৱা নাই আৰু এইপিনে দুখন আপোনালোকৰ চেয়াৰ দিছে আহি যদি ইয়াত ফুৰিবলৈ আহে আহি ধুনীয়াকৈ মানে ৰেষ্ট কৰিবৰ কাৰণে চকী দি দিছে বহি ল'ব পাৰে এইপিনে আৰু এইপিনে আছে এইটো ফিচাৰী হয় আপোনাৰ কলগছৰ মাজত ফিচাৰী দেখিছে এইটো আপোনালোকক ফিচাৰীটো অলপ দেখাই দিব চাওক ইমান চাফ চিকুণ আৰু আপোনালোকে এটা কথা চাওক মন কৰকচোন বাৰীখন চাওক ইমান কিমান মানে সুন্দৰকৈ চাফ চিকুণ কৰি ৰাখিছে বন্ধুৱে কৰা মতে যিজনে মানে ইয়াৰ ফাৰ্মখনো অনাৰ প্ৰগতি ফাৰ্মখনো অনাই তেওঁ মানুহ নলগে কম লগা নিজে মানে নিজৰ কষ্ট নিজৰ হাতেৰে মানে ৰোৱাৰ পৰা চফা কৰাৰ পৰা কটাৰ পৰা চব নিজে কৰে যি কাম কৰে ন গোটেই যেনেকৈ ইমান ধুনীয়াকৈ সজাই ৰাখিছে চাওক সকলোখিনি কাম নিজে কৰে মানে একদম বহুত কামিয়াল মানুহ হয় চাওক আৰু আপোনালোকৰ ঘৰৰ বাৰীত এনেকুৱা ধৰক কিছুমান মানে ফল মূল গছ লগাবলৈ এতিয়াৰ পৰাই চেষ্টা কৰি দিয়ক যেন ল'ৰা পোৱালীয়ে নাতিপুতিয়ে খাবৰ কাৰণে পিছত এইবিলাক হৈছে আপোনাৰ ৰবাব টেঙা গছ চাওক একদম ধুনীয়াকৈ লাগি আছে কি লাগিব মানে আপোনালোকক এইপিনে চাওক দেখাই দিছোঁ একদম মানে চাপকতে টেঙা লাগি আছে চাওক এইবিলাকহে চাওক না একদম চাপকত মানে হাতে ঢুকি পোৱা অৱস্থাত এইবিলাক চাওক এইপিনে এজোপা চাওক হাতী ভেঁকুৰি ইমান ধুনীয়াকৈ লাগি আছে চাওক হাতী ভেঁকুৰি গছ এইপিনে চাওক এই গছবা নামটো কি হয় মই ভালদৰে নাজানো আপোনালোকে যদি জানে কমেণ্ট কৰি জনাব গ্ৰাছটো কিনাত চাওক ইমান ধুনীয়াকৈ লগাই ৰাখিছে একদম মানে কিবা এটা ভাল লাগিছে মানে আৰু মালিকৰ ঘৰটো আছে এই চাইডে যদি লগ পাওঁ যদি মালিকজন আছে তেনে লগ কৰি মালিকজনৰ লগত কিছু আমি বাৰ্তা ল'বলৈ চেষ্টা কৰিম যদি নাই আৰু আপোনালোকক এনেই এনেকৈয়ে আপোনাৰ পৰিৱেশখিনি দেখাই ভিডিঅ'টো সমাপ্ত কৰি দিম বৰ্তমান গৈ আছোঁ আগলৈ মালিকজন আছেনে নাই আমি নাজানো সোমাই আহিছোঁ এইপিনে এটা ফিচাৰী এইটো দেখিছে আৰু দুপিনে দুটা ফিচাৰী এইপিনে এটা ফিচাৰী বহুত ডাঙৰ ফিচাৰী আছে আপোনালোক ফিচাৰীটো দেখাই দিছোঁ এইপিনে চাওক এইটো হৈছে গৰু গোহালি ইমান ধুনীয়াকৈ মানে ঘৰৰ ভিতৰত ৰাখিছে এইপিনে সেইপিনে আছে আপোনালোকৰ গাহৰি গঁৰাল এনেকুৱা এটা পৰিৱেশৰ মাজতে থাকি কিমান ভাল লাগিব চাওক এইপিনে মানুহ ঘৰ আছে যে এইখন আপোনাৰ প্ৰগতি কৃষি ফাৰ্মৰ অনাৰ ঘৰ এইপিনে আছে আগপিনে আগ পৰিৱেশটো চাওক না ইমান ধুনীয়া এইপিনে চাওক ইমান ধুনীয়াকৈ ফোন কৰি আছে সজাই ৰাখিছে আৰু এইপিনে ৰাতিপুৱাই শুই উঠি মানে এনেকুৱা পৰিৱেশ এটা দেখা মজাটো এইবিলাক কিমান একদম আমেজিং লাগিব আপোনালোকে নিজে ভাবিছোঁ অনুভৱ কৰিছোঁ মই আহিয়ে ফিল কৰিব পাৰিছোঁ আৰু আপোনালোকে যদি ভিডিঅ'টো চাই আছে নিশ্চয় এবাৰ আহি যাওক আহি পিনে ফাৰ্মখন এবাৰ চাই যাওক কিমান ভাল লাগিব পৰিৱেশটো আপোনালোকক দেখাই দিছোঁ অলপ এতিয়া মই আছোঁ আপোনাৰ প্ৰগতি ফাৰ্মৰ ভিতৰত যিটো ফিচাৰী হয় ফিচাৰীটো অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কি ক'বা তুমি কি ক'বা ইমান তোমালোকৰ গাঁৱৰ ওচৰতে যে ইমান ধুনীয়াকৈ এখন ফাৰ্ম কৃষি ফাৰ্ম খুলি ৰাখিছে ইয়াৰ বিষয়ে কি ক'বা মানে কি হ'ল আপোনাৰ যথেষ্ট ভাল লাগিছে কাৰণ এই বস্তুটো আমাৰ ঘৰৰ ওচৰতে হয় তাৰপৰা মই আহি থাকোঁ প্ৰায় কিন্তু আজি তোমাকো দেখুৱাবলৈ চেষ্টা কৰি লওঁ আপোনালোককো অনুৰোধ কৰিছোঁ আহক চাই যাব হওক এটা একদম ধুনীয়া পৰিৱেশ পুৰা সেউজীয়া পৰিৱেশ আৰু যথেষ্ট কৃষিকাৰ্য ইয়াত কৰে বহুত খেতি কৰে আপোনাৰ কল তামোল পাণ পুখুৰী মাছ আদিৰ পৰা মানে যথেষ্টখিনি ইয়াত কৃষিকাৰ্য আছে আপোনালোকেই আহক চাবলৈ আপোনালোকে যেতিয়া ফাৰ্মখনলৈ আহে বহুতো নজনা কথা শিকিব পাৰিব বহুতো নেদেখা বস্তু চাব পাৰিব ইয়াৰ পৰা আপোনালোকে কিবা এটা কৰিবলৈ উৎসাহ হ'ব মানে মনত বহুত উৎসাহ পাই যাব এবাৰ আহি যাওক যে কৃষি কৰিও যথেষ্টখিনি উন্নতি কৰিব পাৰে তো আপোনালোকে আহক আপোনালোকেও চাই যাওক অনুৰোধ থাকিল একদম ধুনীয়া এটা পৰিৱেশ সেউজীয়া পৰিৱেশ উপভোগ কৰক চাবলৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহে ইয়াত চাবলৈ আপোনালোকেও আহক এটা খুব ধুনীয়া পৰিৱেশ উপভোগ মই এটা কথা আপোনালোকৰ পূৰা 100% গ্ৰান্টি দি ক'ব পাৰোঁ যে আপোনালোকে যদি ইয়ালৈ আহে আৰু আপোনালোকৰ পিতিকে ঘৰলৈ ঘূৰি যাবলৈ মন নাযাব আৰু আপুনি যিটো আপোনাৰ ঘৰৰ আপুনি যিটো পৰিৱেশ দেখালোঁ ৰাতিপুৱা শুই উঠিয়ে পৰিৱেশটো চোৱা মানে মজাতে বেলেগ বহুত আমেজিং মানে এনেকুৱা পৰিৱেশৰ মাজত যদি আপোনালোকে থাকিব পাৰে বিচাৰে তেনেহ'লে আপোনালোকে এবাৰ আহি চাব আৰু অহাৰ পিছত আপোনালোকে ঘৰলৈ নিশ্চয় 100% গ্ৰান্টি দি ক'ম আপোনালোকৰ ঘৰলৈ যাবলৈ মন নাযাব এইটো চাওক একদম পৰিৱেশটো চাওক আপোনালোকে কি বিন্দাছ এইজোপা কি গছ হয় মই গছজোপাৰ নামটো নাজানো আপোনালোকে যদি কোনোবাই জানে প্লিজ নামটো মোক কমেণ্ট কৰি জনাব বুলি ৰাখিছোঁ এই গছজোপাৰ নামটো এবাৰ নিশ্চয় কমেণ্ট কৰি জনাব চব ধুনীয়াকৈ মানে বহি ৰেষ্ট কৰিবৰ কাৰণে কিমান ধুনীয়াকৈ দি দিছে চকী ৰাখি দিছে চাৰ ডাইনিং ৰাখি দিছে আহিব পাৰে আপুনি এপিনে মোবাইল চাৰ্জ কৰিব পাৰে কাৰেণ্টৰ বৰ্ড লগাই দিছে চব আপোনাৰ ৰাম মন্দিৰ যাওঁতে যেন আপোনালোকৰ মন্দিৰ কিনাৰত যেনেকৈ জিৰণি চোৱা ঘৰটো আছোঁ ছেইম হয় খালী এইটো অকণমান ডাঙৰ হয় চাওক না কিমান ধুনীয়া লাগিছে
এইজোপা আপোনালোকে যিজোপা গছ আপোনালোকে দেখাইছোঁ বৰ্তমান এইজোপা এজোপা হৈছে বৰ্তমান ঔষধি গছ হয় নেপাল এই গছজোপা হৈছে নেপালৰ চকু চিকিৎসালয়ত ব্যৱহাৰ কৰা বুলি মোৰ বন্ধুৱে জানিবলৈ দিছে আপোনালোকে যদি চকুৰে কম দেখে বা চকুৰ কিবা প্ৰব্লেম হয় তেতিয়া এই গছজোপাৰ যিটো এই গুটিটো দেখিছে নহয় এই গুটিটো পকিলে ক'লে এইটো ৰসটো মানে চকুত দিলে ক'লে চকুৰ দৃষ্টি অলপ ভালদৰে ঘূৰি আহে বুলি কৈছে কিমানটো সত্য মই এইটো ভালদৰে নাজানো বিজ্ঞান নামটো আছে গছজোপাৰ নামটো আচলতে নাজানো আপোনালোকে যদি গছজোপা দেখি চিনি পাইছে নামটো আপোনালোকে মোক জনাব বুলি আশা ৰাখিছোঁ এই গছজোপাৰ নামটো আপোনালোকে কমেণ্ট কৰি জনাব বহুত ভাল গছ আমাৰ শৰ্মাৰ পৰা বগৰী পাৰি আছে এয়া চাওক এয়া এনেকুৱা বগৰী মানে এই মানে ফাৰ্ষ্ট টাইম এইবছৰ যে 2000 নতুন বছৰ মানে আজি ফাৰ্ষ্ট টাইম আহি ইয়াত প্ৰগতি কি খাওঁ মানে ফাৰ্ষ্ট টাইম এইটো বগৰী খাইছোঁ এইকেইটা বগৰী মই খাবলৈ নাপালোঁ এইকেইটা মোৰ লোভটো থাকি গ'ল এইকেইটা একদম পূৰা আশাত থাকি গ'ল খাবৰ কাৰণে মোৰ আমি যিহেতু বিয়া পতা মানুহ মানে ঘৰৰ পৰা ওলাই আহিলে মানুহজনীয়ে মানে মানুহটো ঘৰলৈ গ'লে কি নিব কিনিব লাগে যে মাইকী মানুহে ভাল পোৱাই দিছে ন এইকেইটা মানে মৰমতে আৰু মানে মানুহজনীৰ কাৰণে লৈ লৈছোঁ দেখিছে এইকেইটা মানে ক'বলৈ হ'ব যে প্ৰগতি কৃষি ফাৰ্ম আহিছিলোঁ ইয়াৰ পৰা যে কি আনিলি বুলি ক'লে এইকেইটা ৰঙা বগৰী লৈ লৈছোঁ আপোনালোকক প্ৰগতি কৃষি ফাৰ্মখন যিমানখিনি পাৰিলোঁ গোটেইখিনি অলপ দেখাই দিবলৈ চেষ্টা কৰিলোঁ যদি ফাৰ্মখন চাই আপোনালোকে ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰি দিব আৰু ভৱিষ্যতে প্ৰগতি কৃষি ফাৰ্মৰ অনাজনে হৈছে উৎসাহ পাবলৈ ভিডিঅ'টো সকলো বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰি দিব বুলি আশা ৰাখিলোঁ আজিলৈ টাটা বাই বাই অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে বাই বাই